পৰম শ্ৰদ্ধাৰ আজিৰ সভাৰ সভাপতিত্বৰ আসন অলংকৃত কৰা সন্মানীয় সভাপতি মহোদয়, মঞ্চত উপবিষ্ট আমন্ত্ৰিত অতিথিসকল, সন্মানীয় শিক্ষক শিক্ষাৰ্থী ছাৰ বাইদেউসকল, মঞ্চৰ সন্মুখত বহি থকা সন্মানীয় দাদা বাইদেউ আৰু ভাইটি ভণ্টিসকল, সকলোকে আজি 15 আগষ্ট অৰ্থাৎ স্বাধীনতা দিৱস উপলক্ষে যাচিছোঁ মই মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন। আজি 15 আগষ্ট অৰ্থাৎ স্বাধীনতা দিৱস। আমাৰ মনলৈ প্ৰশ্ন আহে, কিয় আমি আজিৰ দিনটোত স্বাধীনতা দিৱস পালন কৰোঁ? প্ৰায় 2 শতিকা ব্ৰিটিছৰ অধীনত থকা ভাৰতবৰ্ষই 1947 চনৰ 15 আগষ্টত স্বাধীনতা লাভ কৰে। এই স্বাধীনতা লাভৰ আঁৰত আছিল ভাৰতীয়সকলৰ অশেষ কষ্ট আৰু ধৈৰ্য। ভাৰতীয়সকলে ব্ৰিটিছসকলৰ পৰা ভাৰতবৰ্ষক মুক্ত কৰিবলৈ বহুতো আন্দোলন গঢ়ি তুলিছিল। 1857 চনৰ চিপাহী বিদ্ৰোহ আছিল তাৰে অন্যতম। পিছে লাহে লাহে বিভিন্ন আন্দোলন গা কৰি উঠিছিল। মহাত্মা গান্ধীৰ নেতৃত্বত ভাৰতীয় জাতীয় কংগ্ৰেছে অহিংসা অসহযোগ আন্দোলন আৰম্ভ কৰে। আনহাতে নেতাজী সুভাষ চন্দ্ৰ বসুৱে আজাদ হিন্দ ফৌজ গঠন কৰি যুদ্ধ আৰম্ভ কৰে। গান্ধীজী, জৱাহৰলাল নেহৰু, হিমান্ত গান্ধী, গফুৰ খান, জয়প্ৰকাশ নাৰায়ণ আদি নেতাসকলে অসীম ধৈৰ্য আৰু কষ্টৰে আন্দোলন কৰাৰ ফলত ব্ৰিটিছ ৰাজে ভাৰতবৰ্ষক স্বাধীন হিচাপে ঘোষণা কৰিবলৈ বাধ্য হয়। অৱশেষত 1947 চনৰ 15 আগষ্টত ব্ৰিটিছ ৰাজৰ অন্ত পেলাই ভাৰতবৰ্ষক স্বাধীন হিচাপে আত্মপ্ৰকাশ কৰে। তেতিয়াৰে পৰা আজিলৈকে সমগ্ৰ ভাৰতবৰ্ষত 15 আগষ্টৰ দিনটো স্বাধীনতা দিৱস হিচাপে পালন কৰা হয়। মৰমৰ ছাত্ৰ ছাত্ৰী তথা বন্ধু বান্ধৱীসকল, যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক এটা নিশ্চয় কৰিবা। যদি ভাল লগা নাই বা কিবা নবুজা আছে তেন্তে কমেণ্ট কৰিবা। আৰু মই আশা কৰোঁ এই ধৰণৰ বক্তব্য বা এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰিবা। ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক কৰিবা। ধন্যবাদ।